নমস্কার এই মুহূর্তত এটা ডাঙৰ খবৰ লৈ অহাৰ চেষ্টা কৰিছোঁ এবাৰ মাদ্ৰাসা সন্দৰ্ভত এটা বিশেষ মন্তব্য কৰিছে বদৰুদ্দিন আজমলে মাদ্ৰাসাত কিয় শিক্ষা গ্ৰহণ কৰিব লাগে শিক্ষাৰ্থীসকলে বা মাদ্ৰাসাত শিক্ষা গ্ৰহণ কৰি ভৱিষ্যতে কেনেকৈ সফল হ'ব পাৰি এই সন্দৰ্ভত আজিৰ দিনটোত বদৰুদ্দিন আজমলে এটা বিশেষ মন্তব্য কৰিছে কি কি কৈছে বদৰুদ্দিন আজমলে এই মুহূৰ্তত আমি ফুল প্লেট গ্ৰাফিক্সৰ সহায়ত জনাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত এটা বিশেষ খবৰ লৈ অহাৰ চেষ্টা কৰিছোঁ এবাৰ মাদ্ৰাসাত শিক্ষা গ্ৰহণ কৰিলে ভৱিষ্যতে কেনেদৰে সফল হ'ব পাৰি সেই সন্দৰ্ভত মন্তব্য কৰিছে বদৰুদ্দিন মাদ্ৰাসাত শিক্ষা গ্ৰহণ কৰা ল'ৰাই ইংৰাজীৰ লিখক হৈছে বুলি মন্তব্য কৰিছে বদৰুদ্দিন আজমলে খুব সুন্দৰকৈ ইংৰাজীত 2-3 ঘণ্টা ভাষণ দিব পাৰে যিসকলে মাদ্ৰাসাত শিক্ষা গ্ৰহণ কৰে কিতাপ লিখি আছে মাদ্ৰাসাত শিক্ষা গ্ৰহণ কৰা শিক্ষাৰ্থীয়ে মাদ্ৰাসাত শিক্ষা গ্ৰহণ কৰা শিক্ষাৰ্থীয়ে ভৱিষ্যতে কি কি কৰিব পাৰিব কি কি কৰি আছে বৰ্তমান সবিশেষ তথ্য জনাইছে দেশৰ ভিন্ন প্ৰান্তত ডিবেট কৰি আহিছে মাদ্ৰাসাত শিক্ষা গ্ৰহণ কৰা শিক্ষাৰ্থীয়ে মন্তব্য আজমলৰ একাংশই পিএইচডি কৰিছে একাংশই পিএইচডি কৰিছে বুলি মন্তব্য কৰিছে লগতে আমেৰিকা লণ্ডনত গৈ পাৰ্টাম কৰাই আছে একাংশ শিক্ষাৰ্থীয়ে যিসকলে মাদ্ৰাসাত শিক্ষা গ্ৰহণ কৰিছে এইবাৰ মাদ্ৰাসা সন্দৰ্ভত বিশেষ মন্তব্য কৰিছে বদৰুদ্দিন আজমলে সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত মাদ্ৰাসা সন্দৰ্ভত এই মন্তব্য কৰিছে তেওঁ কৈছে মাদ্ৰাসাত শিক্ষা গ্ৰহণ কৰিলে বহু লাভ আছে শিক্ষাৰ্থীসকলে যেতিয়া মাদ্ৰাসাত শিক্ষা গ্ৰহণ কৰে তেতিয়া ইংৰাজীত লিখিব পাৰে সলসলীয়াকৈ ইংৰাজী ক'ব পাৰে ইংৰাজীত 2-3 ঘণ্টা সময় ভাষণ দিব পাৰে যদিহে এগৰাকী শিক্ষাৰ্থীয়ে মাদ্ৰাসাত শিক্ষা গ্ৰহণ কৰিছে কিতাপ লিখি আছে এতিয়া মাদ্ৰাসাত শিক্ষা গ্ৰহণ কৰা শিক্ষাৰ্থীয়ে ডিবেট কৰি আছে দেশৰ বিভিন্ন প্ৰান্তত লগতে দেশৰ কেইবাটাও প্ৰান্তত আমেৰিকা লণ্ডনতে হওক এতিয়া পাঠদানো কৰাই আছে যিসকলে মাদ্ৰাসাত শিক্ষা গ্ৰহণ কৰিছে লগতে পিএইচডি কৰিছে বুলি মন্তব্য কৰিছে বদৰুদ্দিন আজমলে মন্তব্য আছে আমি পুনে পুনে আপোনালোকৰ মাজলৈ সেই মন্তব্যটো আগবঢ়াইছোঁ নাজানে আপোনালোকে আমি মাদ্ৰাসাৰ ল'ৰাবিলাক নাজানে আপোনালোকে 20 বছৰৰ ভিতৰত আমি মাদ্ৰাসা কোৱালিফাইড ল'ৰাসকলক আমি আনি ইংলিছ মিডিয়াম আমি পঢ়াইছোঁ 2-3 বছৰ পিছত সকলে ইংলিছে ৰাইটাৰ হৈছে ডাঙৰ ডাঙৰ অৰেটাৰ হৈছে 2-2 ঘণ্টা 3-3 ঘণ্টা লেকচাৰ দিব পাৰে সকলে বুকছ লিখি আছে সকলে ডিবেটত গৈ আছে আৰু আমাৰ যে কিছু আমি ল'ৰাবিলাক পিএইচডি 57 ইন 20 ইয়াৰ্ছ 57 বাচ্চা আমাৰ প্ৰিয় কি নাম এই পিএইচডি কৰিছে আৰু বহুতে লণ্ডন আমেৰিকাত গৈ পঢ়াই আছে মাদ্ৰাসাৰ পৰা আবি রফিক সাহ মাদ্রাসার পড়া তেখেত যে করে আছে এইটু খালি কংগ্রেসের হেল্প করে আছে কংগ্রেসের হেল্প করার কারণে এইটু হি আমি মাদ্রাসার লড়াবিলাক নাজানে আপনাদের 20 বছর ভিতরত আমি মাদ্রাসা কোয়ালিফাইড লড়াসকলক আমি আনি ইংলিশ মিডিয়াম আমি পড়াইছো 2-3 বছর পিছত সকলে ইংলিশে রাইটার হয়েছে ডাঙর ডাঙর অরেটার হয়েছে 2-2 ঘণ্টা 3-3 ঘণ্টা লেকচার দিব পারে সকলে বুকস লিখি আছে সকলে ডিবেটত গৈ আছে আর আমার যে কিছু আমি লড়াবিলাক পিএইচডি 57 ইন 20 ইয়াৰ্ছ 57 বাচ্চা আমার প্রিয় কি নাম এই পিএইচডি করেছে আর বহুতে লন্ডন আমেরিকাত গৈ পড়াই আছে মাদ্রাসার পড়া আপনি রফিক সাহ মাদ্রাসার পড়া তেখেত যে করে আছে এইটু খালি কংগ্রেসের হেল্প করে আছে কংগ্রেসের হেল্প করার কারণে